নমস্কার টিএনএল নিউজ চাই থকাৰ বাবে ধন্যবাদ আৰু আমাৰ হাতত আহি পৰিছে অন্য এক গুৰুত্বপূৰ্ণ খবৰ বুঢ়া পাহাৰত পুৱা 4:30 বজাত ডাও ডাওকৈ জ্বলি উঠিল তেলৰ টেংকাৰ আৰু তেলৰ টেংকাৰখন জ্বলি উঠাৰ পিছতে সেই জুই নুমুৱাবলৈ বিফল হ'ল অগ্নি নিৰ্বাপক বাহিনী আৰু তেলৰ টেংকাৰখন বাগৰি পৰাৰ পিছতে পলাতক অৱস্থাত আছে টেংকাৰখনৰ চালক আৰু হেণ্ডিমেন এই সন্দৰ্ভত সবিশেষ জনাই গৈছো এই মুহূৰ্তত সমূহ দৰ্শক বুঢ়া পাহাৰত পুৱা প্ৰায় 4:30 বজাত ডাও ডাওকৈ জ্বলি উঠিল তেল টেংকাৰ কৰ্তব্যৰত বনকৰ্মীয়ে খবৰ দিয়ে আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীক কিন্তু জুই নুমুৱাত বিফল হয় অগ্নি নিৰ্বাপক বাহিনী AS06AC1861 নম্বৰ এখন টেংকাৰ জ্বলি উঠে জুয়ে তাৰ পিছতে টেংকাৰখনত কি তেল আছিল সেয়া নিশ্চিত হোৱা নাই কিয়নো টেংকাৰখন বাগৰি পৰাৰ পিছতে পলাতক অৱস্থাত আছে টেংকাৰখনৰ চালক আৰু হেণ্ডিমেন আমি জনাই গৈছোঁ সমদৰ্শকক যে বুঢ়া পাহাৰত পুৱা প্ৰায় 4:30 বজাত ডাও ডাওকৈ জ্বলি উঠিল এখন তেল টেংকাৰ যিখন তেল টেংকাৰ জ্বলি উঠাৰ পিছত প্ৰকল্পত থকা বনকৰ্মীয়ে প্ৰত্যক্ষ কৰি খবৰ দিছিল আৰক্ষীক আৰু কলিয়াবৰ অগ্নি নিৰ্বাপক বাহিনীক তাৰপিছতে সেই স্থানত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয় আৰু জুই নুমুৱাবলৈ চেষ্টা কৰে কিন্তু জুই নুমুৱাত বিফল হয় অগ্নি নিৰ্বাপক বাহিনী তাৰপিছতে AS06AC1861 নম্বৰৰ টেংকাৰখনত জ্বলি উঠাৰ পিছতে তাৰ পৰা পলাতক অৱস্থাত আছে চালক আৰু হেণ্ডিমেন টেংকাৰখনত প্ৰকৃততে কি তেল আছিল সেয়া নিশ্চিত হোৱা নাই কিয়নো টেংকাৰখন বাগৰি পৰাৰ পিছতে পলাই গৈছে চালক আৰু হেণ্ডিমেন এতিয়া পলাতক অৱস্থাত আছে চালক আৰু হেণ্ডিমেন এতিয়ালৈকে আৰক্ষীৰ জিম্মাত আহি পৰা নাই সেই টেংকাৰখনৰ চালক হেণ্ডিমেন কিয় পলাই গ'ল সেই চালক হেণ্ডিমেন সেই সন্দৰ্ভত এতিয়া লক্ষণীয় বিষয় হৈ পৰিছে কিয়নো টেংকাৰখনত কি তেল আছিল সেই সন্দৰ্ভত আৰক্ষী সৰব হৈ পৰিছে যিহেতু টেংকাৰখন বাগৰি পৰাৰ পিছতে চালক হেণ্ডিমেন পলাই পতং দিয়া তাৰ পিছতে আৰক্ষী নিশ্চিত হোৱা নাই যে টেংকাৰখনত কি তেল আছিল প্ৰকৃততে আৰু টেংকাৰখনত তেল জ্বলি যোৱাৰ পিছত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নুমুৱাত বিফল হয় বুঢ়া পাহাৰত এইদৰে ৰাতিপুৱাই 4:30 বজাত সংঘটিত হয় ডাও ডাওকৈ জ্বলি উঠে তেল টেংকাৰ আৰু বুঢ়া পাহাৰত এইদৰে ভয়ংকৰ অগ্নিকাণ্ড হয় এখন তেল টেংকাৰত আৰু তেল টেংকাৰখন জ্বলি উঠাৰ পিছত উপস্থিত হয় জুই নুমুৱা অগ্নি নিৰ্বাপক বাহিনী তাৰপিছতে অগ্নি নিৰ্বাপক বাহিনীও বিফল হয় জুই নুমুৱাত আৰু তেল টেংকাৰখনৰ নম্বৰ আছিল AS06AC1861 পুনৰবাৰ জনাই আছো সমুদ্ৰসকলক যে AS06AC1861 নম্বৰ টেংকাৰখনত প্ৰকৃততে কি তেল আছিল সেয়া নিশ্চিত হোৱা নাই কিয়নো টেংকাৰখন বাগৰি পৰাৰ পিছতে পলাই পতং দিয়ে চালক আৰু হেণ্ডিমেন